ব্লক বন্ধুসকল, মোৰ অকণমান পুখুৰীৰ পাৰ্টটো দেখুৱাওঁ আৰু কি গছ লগাইছোঁ এইবিলাক দেখুৱাওঁ। আৰু নমস্কাৰ আপোনালোকক, মোৰ চেনেললৈ স্বাগতম। মোৰ খেতিপথাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই যদি ছাবস্ক্ৰাইব কৰি ল'ব। তো বন্ধুসকল, ব্লক দেখুৱাম। কেইদিনমান আগতে দেখুৱাইছিলোঁ মই ইয়াত জৈৱিক পদ্ধতিতে কলগছ লগোৱা, আৰু এইটো এনেকুৱা হ'ল, চাব পাৰে। তিনিমাহ আগত ইয়াতো এটা লগাইছিলোঁ, আৰু ইয়াৰ পৰা ইয়াতো লগোৱা আছে হাৰি হাৰিকৈ, আৰু এইটো এটা ওলাইছে, অকণমান বেছি ডাঙৰ হোৱা নাই। আৰু ইফালে এতিয়াও লগা নাই কল, কলৰ ডিল এটা ওলাইছে ইফালে, এইটো কলৰ ডিল ওলাইছে, এইটো ডাঙৰ হ'ব, কলবিলাক ডাঙৰ হ'ব। কলৰ ডিলতে গম পাওঁ যে কল কিমান কেনেকুৱা হ'ব। আৰু ইফালে চাব পাৰে, হাৰি হাৰিকৈ লগো আছে অকণমান দূৰত দূৰত। আৰু ইফালে কুঁহিয়াৰ গছ লগো আছে, তলত চাব পাৰে। আৰু ইয়াত লগতে এটা অমিতাজোপা, অমিতা ফুল আহি আছে, চাব পাৰে। সেইবিলাক ফুল আহি আছে। আৰু ইফালেও কলগছ আছে, আৰু ইফালেও কুঁহিয়াৰ গছ আছে, কলগছ আছে, ইয়াত অমিতা এটা গছ আছে, আৰু ইফালে কুঁহিয়াৰ গছ আছে, ইফালে এটা মধুৰি আমৰ গছ আছে, ইফালে আকৌ অমিতা গছ আছে, ইফালে কুঁহিয়াৰৰ গছ আছে। এইটো ভাত কেৰেলা এতিয়াহে হৈ আছে। আৰু চাব পাৰে, ইয়াত তিনিটা কলগছ আছে, আৰু এজোপাত লাগিলে অকণমান সিফালৰ পৰা দেখুৱাম, ক্লিয়াৰ হ'ব। এইটো চাব পাৰে, অন্ধকাৰ হৈ গ'ল, অকণমান অকণমান সন্ধিয়া হৈ আছে, সেইকাৰণে ভালকৈ দেখা নাপায়। আপোনালোকৰ তাত চাৰিটা কল কিমান দাম জনাবচোন। আমাৰ ইয়াততো 40 টকা, আৰু আখি নিলে 100 টকামান লাগিব। ইফালে ভাতকেৰেলা গছ, ভাতকেৰেলা হৈ আছে বাৰু, ইমান দেখা নাযায় বাৰু। ইফালে কলগছ আছে, ইফালে ভাতকেৰেলা গছ আছে, ইফালে কলগছ আছে, ইফালে আমাৰ বড়ো ধান খেতি এতিয়াও ভালকৈ পকা নাই। অকণমান দেখুৱাই দিছোঁ, চাই লওক পকা নাই, কেঁচা হৈ আছে। আগত যিখিনি ওলাইছিলে সেইখিনি পকি গ'ল, আৰু গোটেইখিনি কেঁচা হৈ আছে। আৰু ব্লক আগত ব্লক দেখুৱাই আছোঁ। ইফালে এটা ঔটেঙা আছে, ঔটেঙাটোৰ লগত কলগছটো কাটি দিব লাগিব। ইফালেও কলগছ আছে, আৰু চাক এইটো সৰু সৰু কল ওলাইছে, বেছি ডাঙৰ নহয়। ইফালেও এটা তামোল গছ আছে, ইফালে কোমোৰা গছ, লগোৱা আছে, কোমোৰা আহি আছে। আৰু ইফালে কোমোৰা গছ লগাইছিলোঁ কাৰ্টনত, আপোনালোকক আগত দেখুৱাইছোঁ। এইটো মৰি গ'ল, কেইটামান কোমোৰা হৈছিলোঁ, কেইটামান হৈছিলে ঘৰতে খালোঁ, আমি ঘৰতে খাবলৈ লগাওঁ, বেচিবলৈ নহয়। ইফালে তামোল গছ, আৰু সিফালেও এটা তামোল গছ আছে, এইটো জাম গছ, এইটো কি জাম কয়, গোলাম জাম, ডাঙৰ ডাঙৰ যে হয়, ডাঙৰ ডাঙৰ গুটি হয় সেইবিলাক জাম, ইমান ডাঙৰ হয়, ইমান ডাঙৰ গোলাম জাম বুলি কয়। আৰু ইফালে দেখুৱাইছোঁ আপোনালোকক বুট জলকীয়া গছ দেখুৱাইছোঁ আগত। ইফালে এটা বেঙেনা গছ আছে, ইফালে আমি কি কয় যোৰা কলম আম গছ লগাইছিলোঁ, এইবাৰ আম অহা নাই, কিন্তু যেতিয়া কিনিছিলোঁ তেতিয়া আম আছিলে,
এবছৰ আগত কিনিছিলোঁ, এইটো আমাৰ ছিজনতে কিনিছিলোঁ, কিন্তু এটা আম আছিলে, এইবাৰ কিয় অহা নাই আৰু কি হ'ল, এই গৰু ছাগলীয়ে পাতকেইটা খাই দিছিলে, সেইকাৰণে এনেকুৱা আম অহা নাই চাগে। ইফালে এটা কঁঠাল গছ লগাইছিলোঁ, কিন্তু কঁঠাল গছটো কোনে ভাঙি দিলে, খাই দিলে, গৰুৱে খাই দিলে চাগে। ইফালে এটা নাৰিকল গছ আছে, নাৰিকল গছ মানে নাৰিকলৰ পুলি লগাইছিলোঁ 100 টকা দি কিনি, দুই বছৰ মানে হ'ল। আৰু ইফালে কঁঠাল গছ, আৰু ইফালে মানে আমাৰ ইয়াত প্ৰব্লেম আছে, গৰুৱে খাই দিয়ে, সেইকাৰণে এনেকুৱা হৈ আছে। ইফালে কলগছ 3-4 মাহ আগত লগাইছিলোঁ, চাব পাৰে, ইয়াত বৰ্ডিং কৰা আছে, কেতিয়াবা যদি পুখুৰীত পানী দিব লগা হয় ইয়াৰ পৰাই পানী দিওঁ আমি, ইয়াত মটৰ তাতে ওপৰতে থাকে। আৰু ইফালে যেতিয়া বুৰ ধানত পানী প্ৰয়োগ কৰিব লাগে তেতিয়া আমি এইটো মটৰৰ পৰাই, ইয়াৰ পৰাই, আৰু ইফালে ইফালে পাইপ লগাই দিওঁ, ইমান যি দেখিছে সব এইটো মটৰৰ পৰাই, ইয়াত যিটো লগাওঁ সেইটো মটৰৰ পৰাই খেতি কৰা হয়। আৰু মটৰটো ইয়াত ৰাখি থৈ নিদিওঁ, কিয়নো আমাৰ ইয়াত চোৰ আছে, চোৰে লৈ যায়, সেইকাৰণে ৰাখি নথওঁ। আৰু ইফালে চাব পাৰে কোমোৰা গছ, কোমোৰা গছটো এটাও কোমোৰা অহা নাই, ই মৰি গৈ আছে, আৰু কিবা পোকাৰ আক্ৰমণ হ'ল, আৰু মাটিত যে সেইকাৰণে চাগে মৰি গ'ল। তো বন্ধুসকল, আগত দেখুৱাওঁ বলক, আগত ভিডিঅ'টো অকণমান দীঘল হ'ব, শেষলৈকে চাব, ইফালে চাব পাৰে। আমি ফাৰ্মৰ নিচিনা বনাইছিলোঁ, কিন্তু টকা পইচাৰ কাৰণে বনোৱাব পৰা নাই, আৰু খুলি খালি লৈ গ'লোঁ, ঘৰতে ঘৰত নি বনাইছোঁ, আৰু ইফালে ঘৰটো সম্পূৰ্ণ নহ'ল টকা পইচাৰ কাৰণে, আৰু কিমান 4-5 হাজাৰ টকা খৰচ কৰিছিলোঁ ঘৰটোত, কিন্তু শেষলৈকে কমপ্লিট নহ'ল, আৰু টকা পইচা মানে লকডাউন আহি গৈছে, যোৱাবাৰ লকডাউন হৈ গ'ল, লকডাউনত কামো নাছিলে, আৰু বহুত প্ৰব্লেম হ'ল। ইমানখিনি ক'লে ভিডিঅ'টো দীঘল হৈ যাব, আৰু ইফালে চাব পাৰে ৰঙালাও গছ, এইটো ৰঙালাও গছ ইয়াত লগাইছোঁ, আমি এইবিলাক ঘৰতে খাবলৈ লগাওঁ। আৰু ইফালে অকণমান জেগা আছে পুখুৰীৰ পাৰ্টটোত, অকণমান জেগা আছে, বহল জেগা আছে, আৰু চাব পাৰে ইয়াত, সেইটো শাক খোৱা মৰাপাট, সেইবিলাক আমি খেতি অকণমান কৰিছোঁ পুখুৰীৰ পাৰতে, ইয়াত তাত ফাৰ্মৰ নিচিনা বনাইছিলোঁ, আৰু হৈ নহ'ল। আৰু তাত চাব পাৰে এটা নিমৰ পুলি আছে, নিমৰ পুলি নহয় চৰি, নিমৰ গছ। ইফালে এই কোণাটোত চাক বগৰী গছ আছে, আৰু এইটো আমাৰ পুখুৰী, মাছ দিয়া আছে, বহুত টকাৰ মাছে দিয়া আছে, আৰু আমি খুলি হৈ এইবিলাক ধানৰ পলিচ এইবিলাক খুৱাই আছোঁ। আৰু ইফালে দেখুৱাই দিওঁ, ইফালেও এটা কলগছ কল লাগি আছে, আৰু এইখিনি, আৰু এটা পানী লাও, এইটো আপোনাৰ গুটিৰ কাৰণে ৰাখি থৈ দিছোঁ, এইটো যোৱাবাৰ লগাব লাগিব, যোৱাবাৰ মানে সময়েই হৈ গ'ল, কেইদিনমানৰ পিছত লগাই দিম গুটি ওলাই। বন্ধুসকল, ভিডিঅ'টো চালে ভাল পালে লাইক দিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব।